ডিব্ৰুগড় জিলাৰ টিংখাং ৰাজকৰ ৰাঙলীৰ এজন প্ৰকৃতি প্ৰেমীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। জয়দত্ত কোঁৱৰ নামৰ প্ৰকৃতি প্ৰেমীজনৰ ঘৰত বিচৰণ কৰিছে অষ্ট্ৰেলিয়াৰ ৰাষ্ট্ৰীয় পক্ষী ইমু চৰাই। হয়, অষ্ট্ৰেলিয়াৰ ইমু চৰাই বিচৰণ কৰিছে ডিব্ৰুগড় জিলাৰ টিংখাঙৰ সমীপৰ ৰাজগড় ৰাঙলীত, আৰু ৰাজগড় ৰাঙলীৰ জয়দত্ত কোঁৱৰৰ বাসগৃহত অষ্ট্ৰেলিয়াৰ ইমু চৰাই বিচৰণ কৰিছে। প্ৰথমে মই এটি দৃশ্য দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে ইমু চৰাই, যি ইমু চৰাই সাধাৰণতে দেখা পোৱা নাযায়। সচৰাচৰ দেখা নোপোৱা এই চৰাইবিধ পুহিছে, প্ৰতিপালন কৰিছে এজন প্ৰকৃতিপ্ৰেমী জয়দত্ত কোঁৱৰ। আৰু জয়দত্ত কোঁৱৰ আন এটা পৰিচয় আছে, জয়দত্ত কোঁৱৰ এজন আদৰ্শ কৃষকো। মই পোনে পোনে তেখেতৰ পৰাই জানিব বিচাৰিম, আচলতে কেতিয়াৰ পৰা আপুনি এই ইমু চৰাই পুহিছে, আচলতে কিহৰ বাবে পুহিছে আপুনি? ইমু চৰাই প্ৰথমতে মই চখতে পুহিছিলোঁ, কিন্তু এতিয়া অলপ ব্যৱসায় পোহাৰ কথাটো ভাবিছোঁ। এতিয়ালৈ কিমান আছে আপোনাৰ? এতিয়ালৈ মোৰ চাৰিটা আছে, কিন্তু বিক্ৰী কৰা হ'ল কেইটামান। আৰু এটা পোৱালি অথবা ডাঙৰ ইমু চৰাইৰ দাম কিমান? মই আনিছিলোঁ ইমু চৰাই, মোৰ অলপ ডাঙৰ আছিলে, যোৰা 50,000, আৰু মই বিকিলোঁ 13,000 এটা এটা পোৱালি। আৰু ইয়াৰ ব্যৱসায়িক ভিত্তিত পুহিব পাৰি? ব্যৱসায়টো ইয়াৰ বহুত ভাল ব্যৱসায় আছে, ইয়াৰ চাহিদাও ভাল, মাংস চাহিদা আছে ইয়াৰ। আৰু বিশেষকৈ ইয়াৰ খাদ্যটো যিকোনো বস্তু খাই কাৰণে খাদ্যৰ কাৰণে চিন্তা নাথাকে। আৰু কেতিয়াবা 5-6 দিন 7 দিন যদি খানাও নাই, তেতিয়াও মানে চিন্তা কৰিবলগীয়া নাই। আৰু এটা পৰিচয় আছে আপোনাৰ, এজন কৃষক হিচাপে আপুনি মীন পালনো কৰে বা বনৌষধি উদ্যানো আছে আপোনাৰ, অথবা ফল মূলৰ বাগিচাও আছে, চাহ বাগিচাও আছে, কেনেধৰণে আপুনি এইবোৰ সমাপন কৰিছে? এইবোৰ কম কমকৈ কৰাটো সেইকাৰণে ইটো পৰা ইটো গোটেইবোৰ চাওঁ আৰু। আপোনাৰ এতিয়া মীন পালন কৰিছে, কিমান বিঘা মাটিত আপুনি মীন মানে? মোৰ এটা পুখুৰী আছে 6 বিঘাৰ, আৰু আধা বিঘা দুটা আছে, মানে 7 বিঘামানৰ পুখুৰী আছে। আপোনাৰ গড় হিচাপত যদি কোৱা যায় উপাৰ্জনৰ কথা, কিমানমান উপাৰ্জন হোৱা? 10-15 লাখ টকাৰ ভিতৰত উপাৰ্জন হৈ থাকে। হয়, তাৰ পৰা আৰু যদি বনৌষধি উদ্যান আছে আপোনাৰ, দেখা গৈছে ঔষধি উদ্যান, ইয়াত কি কি ঔষধৰ আপোনাৰ উদ্ভিদ আছে? ইয়াত ইনচুলিন প্লান আছে, যিটো ডায়েবেটিছৰ কাৰণে খুবেই ভাল ঔষধ। তাৰপিছতে চাবা চেনেক গাছ আছে, যিটো কেঞ্চাৰৰ কাৰণে ভাল ঔষধ। তাৰপিছতে লক্ষ্মী তৰু আছে, যিটো ব্লাড মানে তেজৰ পৰিষ্কাৰ কাৰণে, তেজ পৰিষ্কাৰ কাৰণে। তাৰ উপৰিও বগা বাহক আছে, আৰু বিভিন্ন ধৰণৰ মছলাজাতীয় ঔষধি গছ আছে। এইবিলাক মছলাও হয় আৰু ঔষধো হয়, গতিকে তেনেকুৱা গছবিলাক আছে। আৰু ফল মূলৰ বাগিচা আছে আপোনাৰ? কি কি ফল মূলৰ? কল আছে, নাৰিকল আছে, তাৰপিছতে মধুৰি আছে। কৃষি কৰ্মৰ জৰিয়তে বছৰি 15-20 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰে জয়দত্ত কোঁৱৰে। জয়দত্ত কোঁৱৰৰ ঘৰত এই পৰিৱেশ চাবলৈ ভৰি দিয়ে বহু দেশী বিদেশী লোকেও।